হৃণাল শইকীয়া অশোক শৰ্মা ৰাজেন গোহাঁই এই মানুহখিনিক মই ধন্যবাদ দিছোঁ ধন্যবাদ দিছোঁ এইকাৰণে যে তেওঁলোকে যে ইমান চিন্তা ন মানে নিজৰ স্বাৰ্থ কথাকে কেৱল নেভাবি বা হিমন্ত বিশ্ব শৰ্মাৰ দৰে এজন প্ৰতিশোধ লোৱা মানুহৰ ভয় নকৰি পেলাই টকাই পইচাই গোটেই চাৰিওফালৰ পৰা হিমন্ত বিশ্ব শৰ্মাই কাক কেনেকৈ মেনেজ কৰি ৰাখিছে সকলোৱে জানে গতিকে এই মানুহজনক যে এটা প্ৰত্যাহ্বান জনাইছে পাৰিছে সেইটো কাৰণে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ বিজেপিৰ নেতাসকলে লাহে লাহে মুখ খুলিছে এইকাৰণে মুখ খুলিছে তেওঁলোকে দেখিছে যে এনেকৈ যদি থাকে তেতিয়াহ'লে গোটেই দলটোৱে শেষ হৈ যাব কাৰণ তেওঁলোকে কৈছে বুজি মই আগৰ সংবাদ মেলত কৈছিলোঁ এটা কথা যে বিজেপিৰ যিসকল মানুহে এসময়ত বহুত কষ্ট কৰি কিছুমান নামো কৈছিলোঁ মহেন্দ্ৰমণি বৰাৰ পৰা দীপক বৰঠাকুৰ আনন্দোচৰ বৰঠাকুৰৰ পৰা আৰম্ভ কৰি ৰাজেন গোহাঁই ৰমেন ডেকা অশোক শৰ্মা এই ধৰণৰ মানুহবিলাকে বিজেপিক যি ধৰণেৰে ত্যাগ স্বীকাৰ কৰি কষ্ট কৰি আমাৰ বিজেপিৰ লগত এটা আদৰ্শগত বিৰোধ হ'ব পাৰে কিন্তু তেওঁলোকে দলৰ কাৰণে যিটো কৰিছিলে তেওঁলোকে ইমান সাম্প্ৰদায়িক ৰাজনীতিও কৰা নাছিলে গতিকে সেইসকলক পিছৰ বেঞ্চত বহিবলৈ দি গোৱা এই কি কয় কংগ্ৰেছৰ পৰা অহা আটাইতকৈ দুৰ্নীতিপৰায়ণ ভ্ৰষ্টাচাৰী আৰু দুষ্ট মানে অতি ঘৃণা কৰা মানুহে ঘৃণা কৰা নেতাক আনি আশাই দৌৱালে আৰু তাৰ বিৰুদ্ধে মাত মতাৰ সাহস নাছিলে কিন্তু এতিয়া গৌৰৱ গগৈ বিজয়ৰ পিছত আমি দেখা পাইছোঁ যে তেওঁলোকেও এটা সাহস পাইছে মাত মাতিবলৈ এইটো এটা খুব লক্ষণীয় বিষয় দ্বিতীয়তে মই ক'ব খোজোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ডা সকলোৱে জানে গোটেই দেশতে এতিয়া চৰ্চিত বিষয় যে নৰেন্দ্ৰ মোদীৰ পিছত তেওঁৱে হ'ল আটাইতকৈ হেড স্পীচ দিয়া মানুহজন গোটেই ভাৰতবৰ্ষত বিষবাস্প বিয়পাই দিয়া ঘৃণ ৰাজনীতি বিয়পাই দিয়া মানুহটো গতিকে তেওঁ এতিয়া বহুত পন্থা অৱলম্বন কৰিব কৰিছে বুলি শুনিছোঁ মই এতিয়া আপোনালোকৰ লগত বহি থাকোঁতে কিছুমান কথা দুই এটাহে কাণত পৰিছে কিন্তু তেওঁ এইটো এতিয়া সাম্প্ৰদায়িক ৰাজনীতিত কেনেকৈ আগুৱাই নিব পাৰে তাৰ তেওঁ পৰিকল্পনা কৰিছে বা কৰিব আৰু তেওঁ কৈছে ইতিমধ্যে যে নগাঁও আৰু ধুবুৰীৰ বিজয় বোধকৰোঁ এনেকৈ কথাটোতো তেওঁলোকে মানে কংগ্ৰেছক এটা হিন্দু মুছলমানৰ তেওঁলোকৰ যি ৰাজনীতি তাত লগাই দি এটা মুছলমানৰ দল হিচাপে প্ৰতিষ্ঠা কৰাৰ কাৰণে তেওঁ আকৌ চেষ্টা কৰিছে কিন্তু তেওঁ পাহৰি যোৱা উচিত নহয় আৰু অসমৰ মানুহ ইমান মুখ নহয় ৰাইজক মুখ্য বুলি ভবাই এইটো আজি পৰিণতি যে গৌৰৱ গগৈ যোৰহাট সমষ্টিকো তেওঁ আচলতে অপমানিত কৰিছে যোৰহাট সমষ্টিৰ নাগৰিকক অসমৰ অগণন হিন্দু ভোটাৰকো তেওঁ অপমান কৰিছে কাৰণ এইকাৰণে কৈছোঁ এইটো যে যোৰহাটৰ মানুহবিলাকে তাৰমানে কি যোৰহাটৰ মানুহে খিলঞ্জীয়া মানুহে অসমীয়া মানুহে থলুৱা মানুহে সকলোৱে মিলি হিন্দু মুছলমান সকলোৱে মিলি যিখন অসম আছিলে আগৰ ধৰ্ম নিৰপেক্ষতাত বিশ্বাস কৰা মানুহে মিলি গৌৰৱ গগৈক জয়ী কৰাইছে আৰু এইটো এটা মেছেজ এইটো এটা বাৰ্তা সেইকাৰণে এই যোৰহাটৰ বিজয়টো এটা বহুত অৰ্থ ই বহন কৰিছে আৰু বহু কথালৈ আঙুলিয়াই দিছে সেইকাৰণে মই কওঁ যে যোৰহাটক লৈ মুখ্যমন্ত্ৰীয়ে যাতে নতুনকৈ আকৌ ৰাজনীতি কৰি অসমৰ সমাজখনক যাতে যিটো ঘৃণাৰে তেওঁ থানবান কৰি পেলাইছে সেইটোত যাতে আৰু তেওঁ আগ নেবাঢ়ে কাৰণ তেওঁ শিক্ষা লোৱা উচিত যে ভাৰতবৰ্ষত সাম্প্ৰদায়িক ৰাজনীতিৰ এজেণ্ডা মূল ৰাইজৰ সমস্যাবোৰ চব আঁতৰাই থৈ কেৱল ধৰ্মীয় উন্মাদনাৰ ৰাজনীতি কৰি ধৰ্মক একেবাৰে সানি পুটুকি পেলাই ৰাজনীতিৰ লগত কি অৱস্থা হ'ল নৰেন্দ্ৰ মোদী সেইটো তেওঁ এবাৰ লক্ষ্য কৰা উচিত কাৰণ তেওঁ অযোধ্যাত ৰামলালাৰ কি হ'ল আপোনালোককতো ক'ব নালাগে অযোধ্যাত বিজেপিয়ে প্ৰাৰ্থীগৰাকীয়ে হাৰিলে ইউ পি য'ত তেওঁলোকৰ মূল জেগা আছিলে তাত ৰাইজে কিন্তু ভাল জবাব দিলে আৰু অসমৰ ৰাইজেও অলপ মহাচন্ন হৈ আছে কিছুমান সেইটো মই অস্বীকাৰ নকৰোঁ বুজা নাই হয়তো আমি বুজাব পৰা নাই বিৰোধী পক্ষই ৰাইজক গৈ ভালদৰে বুজাব পৰা নাই সেইকাৰণে মই কওঁ যে আজিৰ পৰাই বা কাইলৈ পৰাই বিৰোধীও কয় কাৰণ তেওঁলোকে এটা নতুনকৈ এটা উৎসাহ পাইছে প্ৰেৰণা পাইছে সমগ্ৰ দেশত এটা নতুন বাতাৱৰণ সৃষ্টি হৈছে গতিকে ইয়াৰ নেতৃত্বই বিৰোধী নেতৃত্বই কাইলৈৰ পৰাই ৰাইজৰ কাষলৈ যাব লাগে গাঁৱে ভূঞে সোমাব লাগে সোমাই দেশৰ যিবোৰ সমস্যা মানুহৰ যিবোৰ সমস্যা এই গোটেই কথাবোৰ তুলি ধৰি তেওঁলোকক শিক্ষিত কৰিব লাগে এইটোৱে হৈছে বিৰোধী দলবিলাকৰ কৰ্তব্য দায়িত্ব আৰু কৰিবলগীয়া কাম তেওঁলোকে এনেই ইয়াত লাগি থাকি একো লাভ নাই আৰু হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ডা মতে তেওঁ কথা ক'ব আৰু প্ৰতিক্ৰিয়া দি থাকিম আমি সেইটো ৰাজনীতি এতিয়াৰ দিন গ'ল এতিয়া তেওঁলোক মইতো আগতে কৈছিলোঁ আপোনালোকৰ আগত যে বিজেপি এতিয়া অসমৰ বিজেপিটো এটা হ'ল কি যদু বংশ ধ্বংসৰ আখৰা চলিছে এটা সাহস পাই গৈছে মানুহবিলাকে মই সেইকাৰণে মৃণাল শইকীয়া অশোক শৰ্মা ৰাজেন গোহাঁই এই মানুহখিনিক মই ধন্যবাদ দিছোঁ ধন্যবাদ দিছোঁ এইকাৰণে যে তেওঁলোকে যে ইমান চিন্তা ন মানে নিজৰ স্বাৰ্থ কথাকে কেৱল নেভাবি বা হিমন্ত বিশ্ব শৰ্মাৰ দৰে এজন প্ৰতিশোধ লোৱা মানুহৰ ভয় নকৰি পেলাই টকাই পইচাই গোটেই চাৰিওফালৰ পৰা হিমন্ত বিশ্ব শৰ্মাই কাক কেনেকৈ মেনেজ কৰি ৰাখিছে সকলোৱে জানে গতিকে এই মানুহজনক যে এটা প্ৰত্যাহ্বান জনাইছে পাৰিছে সেইটো কাৰণে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ কাৰণ তেওঁলোকে বহুতৰ দৰে ববা হৈ বহি থাকিব খোজা নাই এইটো এটা গণতন্ত্ৰৰ কাৰণে শুভ লক্ষণ এইকেইটা কথাই মই এই মুহূৰ্তত ক'ব খুজিছোঁ যে যোৰহাটৰ কথাই বহুত ইংগিত দিলে হিমন্ত বিশ্ব শৰ্মাই যিয়ে নকওঁ তাত তাৰ কোনো যুক্তিযুক্ততা নাই আৰু এইটো আৰু কেইবাখনো আসনত জিকিলেহেঁতেন যদি আমাৰ বিৰোধী নেতৃত্বই সঠিক সময়ত সঠিক সিদ্ধান্ত ল'ব পাৰিলেহেঁতেন আৰু কষ্টকো যদি আৰু অলপ কৰিব পাৰিলেহেঁতেন মই ভাবোঁ তেওঁলোকে হাৰিম বুলি বহুতে ধৰি ল'লে সেইটো কথা অস্বীকাৰ কৰি লাভ নাই সেইকাৰণে মই নিজকো কৈছোঁ যে আমি এটা আত্মবিশ্লেষণ কৰিব লাগে আৰু কৰি এটা স্পষ্ট মানুহৰ আগত ছবি এখন তুলি ধৰিব লাগে বহুত নেতাৰ ভূমিকাক লৈ ৰাইজে কিয় সন্দেহ কৰিলে সেইটো ৰা আমাৰ ব্যৱহাৰৰ কাৰণে ৰাইজে সন্দেহ কৰিলে সেইকাৰণে ৰাইজক এটা ভৰষাও দিব পাৰিব লাগিব বিৰোধীকৈ সেইটো কাৰণে কিতাপ মই আশা কৰিছোঁ আৰু মই তাৰ বাবে যি কৰিব লাগে আমাৰ সীমিত শক্তিয়ে মই কৰিম বুলি আপোনালোকক আগতেও কৈছোঁ